আৰু এইফালে মই এতিয়া ল'লোঁ এইটো মোবাইল হোল্ডাৰ, এইফালে তেল টাইডি, ইণ্ডিকেটৰ লৈছোঁ আৰু ফগ লাইট চাইট আৰু এইটো লগাইছোঁ। এইটো চিয়েট হয় ন? এইফালে লাইট চাইট চব খুলি থোৱা হৈ গ'ল আৰু এতিয়া মানে পূৰা মাফিয়া বাইক বনি গ'ল। আৰু দেখা পাইছা কেনেকুৱা লাগিছে কমেণ্ট এটা কৰিবা বাৰু। অ'কে গাইজ, ভেৰি গুড মৰ্ণিং। আৰু মানে কি হ'ল আজি কথাটো, বাইকখনকে বনাওঁ বুলি অলপ ওলাইছোঁ আৰু বাইকৰ অৱস্থা দেখা পাইছে পূৰা বেয়া হৈ আছে। আৰু বস্তু এটা প্ৰথমতে দেখাই দিওঁ তোমালোকক, এইফালে মানে চকা চোৱা, চকা একেবাৰে গৈ এইটো চকা অৱস্থাতে নাই আৰু বেক চাইডৰ চকাটো চেঞ্জ কৰিবলৈ ইমান নাই হোৱা, কিন্তু হ'লেও আমাৰ আপকামিং ৰাইড এটা আহি আছে, তাততো চকা চেঞ্জ কৰিব লাগিবই। চ' ভাবিলোঁ অলপ বাইকখনৰ মেৰামতি কৰোঁ, টায়াৰকেইটা চেঞ্জ কৰি দিওঁ আৰু কিবাকিবি। আৰু এইফালে পূৰা কথা পাতি আছে। এতিয়া ৰুমৰ পৰা ওলাই ল'লোঁ, এতিয়া গৈ থাকোঁ ডাইৰেক্ট গৈ পিনি মানে দোকানতে লগ পাম, নহ'লে আগত যদি মটৰব্লগ কৰোঁ দেখা পাবাই পাৰোঁ। গতিকে ভিডিঅ'টো চাই থাকা, মানে আজি তোমালোকৰ বাবে এটা আপডেটো আছে, আমি ক'লৈ গৈ আছোঁ কি কথা সকলো ক'ম, ভিডিঅ'টো চাই থাকা। আৰু মানে গাইজ এতিয়া মই ফাৰ্ষ্ট অফ অল গৈ আছোঁ টায়াৰ দোকান। ত' টায়াৰটো চাই ল'ব লাগিব, টায়াৰকেইটা আজি লগাই ল'ব লাগিব আৰু তাৰপৰাহে বাইকখন চলাই ভাল লাগিব মানে। আৰু এইফালে ভণ্টি দেখা পাইছা পূৰা, আৰু এইফালে দেখি চিনি পাইছা কিজান তোমালোকে, যোনে মানে মহানগৰ ভিডিঅ'টো চাইছা, কেনি গৈ আছোঁ, কোনটো ৰাস্তাই গৈ আছোঁ মানে। এইডোখৰত পূৰা চাউণ্ডটো ইকো হৈ, আগত মই ভিডিঅ' বনাইছিলোঁ মানে ইয়াত। আৰু আহি পিনি মই পায়ে গ'লোহি টাউন। ত' ইয়াতে টায়াৰ দোকান এখন চাওঁ ভাল, য'ত মানে অলপ কম প্ৰাইজতে লগাব পাৰোঁ। কোনফালে আছিলে সেইদিনা আমি চোৱা দোকানখন টায়াৰৰ? আৰু গাইজ বেছি মানে মটৰব্লগ কৰিব সময় নাপালোঁ, এইফালে টায়াৰ দোকান পাই গ'লোহি আৰু ইণ্ট্ৰ' একোৱেই দিব নাপালোঁ মানে। আৰু ইয়াতে টায়াৰ চাই ল'ব লাগিব ভালকৈ, এইখন হৈছিলে নাই বাৰু মই চোৱাখন সেইদিনা। ট'কে গাইজ এতিয়া মানে আমি আহি পিনি পাই গ'লোহি টায়াৰৰ দোকান য'ত লগাম, আৰু মই টায়াৰকেইটা চিলেক্ট কৰিলোৱেই বাৰু। আৰু এইফালে দেখা পাইছা সকলো টায়াৰ আছে মানে, গাড়ীৰ পৰা আদি কৰি বাইকৰ যি লাগে পাই যাবা। আৰু তোমালোকক লোকেশ্যনটো কৈ দিম বাৰু। আৰু মই লগাম এইকেইটা চিয়েটৰ, এইটো দেখা পাইছা, আৰু এইটো লগাইছোঁ, এইটো চিয়েট হয় ন? এইটো ফ্ৰণ্ট চাইডে, এইটো খালি মোৰ ইমান পচন্দ নাই লগা, হ'লেও লগাই লওঁ আৰু যিহেতু বৰফত চলাব লাগিব, গ্ৰিপটো কেনেকুৱা কমেণ্ট এটা কৰিবা। আৰু এইফালে বাৰ্ণৰটা দিম এতিয়া টায়াৰটো লগোৱাৰ আগতে, ঠিক আছে? দিব পাৰিম ন? ভিডিঅ' এটা পাই দিবি ল। ইয়াত ল এনেকৈ কৰিবি, পথালিকৈ কৰিবি। বাৰ্ণাৰ কৰিব এতিয়া। হৈ যাব, পূৰা ধোঁৱা হৈ গ'ল আৰু বেছি ৰিস্ক নলওঁ মানে। টায়াৰটো ভালেই হৈছিলে, হ'লেও এইফালে দেখা পাইছা পূৰা গলি গ'ল, ক'লা হৈ গ'ল, আৰু এইফালে পূৰা ক'লা হৈ গ'ল। আৰু বেছি নিদিওঁ মানে, ছাৰ্ভিচিং দিয়া বেছি দিন হোৱা নাই, আৰু বাইকখনক কষ্ট দিয়া লিখে হয়। এইফালে ব্লগ বনালে আৰু এতিয়া নতুন টায়াৰ ইনষ্টল হ'ব, আৰু এইফালে ৰিয়েকশ্যন চোৱা, পূৰা মানুহে ৰখি চাই আছে মানে। এইফালে দেখা পাইছা। আৰু ইয়াত মোৰ মানে বাইকৰ পূৰা টায়াৰ চেঞ্জৰ কাম চলি আছে, আৰু লোকেশ্যনটো হৈছে এই বিশাল মাৰ্কেটৰ ফ্ৰণ্টে। আৰু আমি আপকামিং ৰাইড ক'ত গৈ আছোঁ কোৱাই নাই নহয়, এইফালে কৈ দিয়ক ক'ত গৈ আছোঁ? টাৱাং। ত' টাৱাঙত যদি ধুনীয়া জেগাবোৰ আৰু ভিডিঅ'বোৰ চাব মন আছে, নতুনকৈ চাইছা যদি চেনেলটো ছাবস্ক্ৰাইব কৰিবা। এয়া ফাৰ্ষ্ট টাইম এতিয়া হৈছে আমাৰ টায়াৰ চেঞ্জ, তাৰপৰা বাকী বহুত বনাবলগীয়া আছে মানে। এতিয়া মোৰ পকেটেহে গম পাইছে কিমান পইচা গৈছে। ত' টাৱাং গৈ আছে যিহেতু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু টায়াৰকেইটা চেঞ্জ কৰি লওঁ, তাৰপৰা তোমালোকক দেখাই যাম বাকী। আৰু এইফালে মানে গাড়ী সেইকেইটা দেখা পাইছা ভাইটিকেইটা, এটা ভিতৰলৈ লাজতে দৌৰ মাৰিলে। এহেঁতি মানে আহি পিনি অথনিৰ পৰা মোক চাই আছে, মোৰ চেনেলটোৰ নামটো সুধিবলৈ সিহঁতি সাহস কৰা নাছিলে। তো এতিয়া ভালছে দেখাই দিলোঁ, এই পিনে লুকাই আছে এই মেচিনত। আৰু সৰুতে আমিও এনেকুৱা আছিলে। অ'কে গাইজ, পূৰা টিপটপকৈ বাইকৰ টায়াৰ চেঞ্জ কৰা হৈ গ'ল, দেখা পাইছে এইপিনে আগপিনেও নতুন টায়াৰ, আৰু এইফালে চাব গ'লে বেক চাইডো পূৰা নতুন টায়াৰ লাগি গ'ল। আৰু এইকেইটা লৈ যাব লাগিব, মায়ে মই আহোঁতে কৈছে প্ৰথম এইকেইটা লৈ আহিবি, ইয়াত মানে মাটি ভৰাই পিনি কিবাকিবি কৰিবলৈ সুবিধা হয়। তো এতিয়া যাওঁ, আৰু বাইকৰ বাকী মিৰৰ কেইখন লগাব আছে, আৰু ইয়াত কিবাকিবি অলপ লগাবলগীয়া আছে, চাওঁ কি কৰোঁ। আৰু এইপিনে বেগ বান্ধিবলৈ কিবা কেৰিয়াৰ এখন লগাব লাগিব, মোবাইল মাউণ্ট লগাব লাগিব। তো এতিয়া যাওঁ, ইয়াত দেৰি নকৰোঁ। আৰু ফাৰ্ষ্ট টেষ্ট ড্ৰাইভটো ল'লোৱেই,
আৰু এবাৰ চলাইছোঁ অলপ আখোজা লাগিব এইকেইদিনা মানে বেয়াতে এইকেইটাত চলাই থকা হৈছিলে যে আৰু গাইছ মানে এতিয়া গৈছিলোঁ ৰুমলৈ আৰু লগৰজনৰ ডিউটি আছে যিহেতু তাক ৰুমত থ'ব গুচি আহিলোঁ আৰু এতিয়া বাইকখনৰ আৰু বেলেগ কিবা কিবি কাম আছে বাইক বনাব পাৰিছোঁ এইকেইদিনা এতিয়া মই আহি আছোঁ টাউন ফালে আৰু কাম এটা আছে বিশেষ তো সেইকেইটা কৰি ল'ব লাগিব তো আহি পাই গ'লোঁ সেই টাউন মানে এইফালে শ্বৰ্টকাট আমাৰ ৰুমৰ পৰা একেবাৰে আৰু এইফালে গাইছ দেখা পাইছে এতিয়া পূৰা ৰাতি হৈ গ'ল মানে বাইক বনাওঁতে একদম নাখাই নবৈ মানে আজি দিনটো বাইকতে লাগি আছোঁ মাথা চাথা গৰম হৈ গৈছে মানে কি ক'ম এতিয়া আৰু এইফালে মই এতিয়া ল'লোঁ এইটো মোবাইল হোল্ডাৰ এইফালে তেল টাইডি ইণ্ডিকেটৰ লৈছোঁ আৰু ফগ লাইট চাইছোঁ কি হয় চাওঁ বাকী এতিয়া ফিটিং কৰি দিব তাৰপৰা বাইক বনাই মেলি কমপ্লিট হ'লে তোমালোকক অভাৰ মানে লুকছটো দেখাম ঠিক আছে এতিয়া এইবোৰ খোলা মেলা কাম আছে অলপ এইখিনি কৰি লওঁ আৰু এইফালে তোমালোকক দেখাব হ'লে দেখা পাইছা হেলমেটৰ পূৰা কালেকশ্যন মোৰ এটা হেলমেট ভাল লাগিলে এইটো নতুনকৈ আহিছে বোলে দেখা পাইছা আল্টিমেট আৰু তোমালোকো আহিব পাৰা ৰোড ৰাইডাৰ্ছ মৰাণৰ SBI বেংকৰ ফ্ৰণ্টে আৰু এইফালে পূৰা কাম চলি আছে এতিয়া আৰু এইফালেও আছে বহু বস্তু হেলমেট দেখা পাইছা আৰু গাইছ মানে কালি মানে বাইকখন বনাই মেলি ক্লিয়াৰ কৰা নহ'লে কি হ'ল মানে ইণ্ডিকেটৰ নতুন চেঞ্জ কৰিছিলোঁ হ'লেও জ্বলাব নোৱাৰিলে তাৰপৰা বাকী বাইকখন কি কৰিলোঁ দেখাই যাম তোমালোকক অলপ আগত গৈ পিনি ইণ্ডিকেটৰকেইটা চেক কৰিব লাগিব সেইকেইটা জ্বলাবই লাগিব নহ'লে নহ'ব আৰু কালি মই ইয়াত লগাই দিলোঁ এটা মোবাইল হোল্ডাৰ তাৰপৰা এইফালে এটা USB চাৰ্জাৰ পইণ্ট তো তাত যিহেতু দৰকাৰ হ'ব তো লগাই ল'লোঁ আৰু বেটেৰীটো নতুনে হয় যিহেতু চিন্তা নাই ইমান প্ৰব্লেম নিদিব তো এতিয়া গৈ আছোঁ আৰু মানে বহুত পইচা গৈছে টাৱাং ৰেটটোৰ কাৰণে মানে যিটো বাজেট ধৰি ৰাখিছিলোঁ তাৰ মানে বাফ হৈ গৈছে এতিয়ালৈকে মোৰ প্ৰায় বাইক বনাওঁতে 10,000 প্লাছ গ'লেই মানে মাথা চাথা গৰম হৈ গৈছে আৰু কি কৰিম এতিয়া তাকে চিন্তা কৰিছোঁ তো তাকো ইমান পইচা খৰচ কৰি ইণ্ডিকেটৰকেইটাই খালি জ্বলাব নোৱাৰিলে তেহেঁতি তো এতিয়া যাওঁ তিলৈতে মোৰ লগৰজন আছে তাক দেখাম ভালছে সিয়ে মানে মোৰ বাইকৰ ৱায়াৰিং কানেকশ্যনবোৰ কৰে আগৰ পৰা তো তাকে দেখাম ভালছে বনাই ল'ব লাগিব আৰু গাইছ মানে বাইকখনৰ আজব লুকছ এটা দেখা পাইছে মানে বাইকখনৰ লাইট চাইট চব খুলি থোৱা হৈ গ'ল আৰু এতিয়া মানে পূৰা মাফিয়া বাইক বনি গ'ল আৰু দেখা পাইছা কেনেকুৱা লাগিছে কমেণ্ট এটা কৰিবা বাৰু আৰু মই একচুৱেলি মানে মোৰ ভাগৰ ইণ্ডিকেটৰৰ এই চুইচটো এইটো বেয়া হৈ থাকিলে তো এইটো বদলি কৰিবলৈ দি থৈ আহিছোঁ তাক নবীনক আৰু সি মানে চেক কৰিবলৈ এইটো খুলি থৈছে আৰু তো সেইটো কথা নোখোলা হ'লেও হৈ গ'ল হ'লে আৰু এতিয়া বেলেগ এফালে গৈ আছোঁ আৰু আহি পিনি কালি কি বাইকৰ কাম কৰা হ'ল দেখাই দিম তো এইভাগে অলপ মজা লওঁ বুলি মানে খোলাই গুচি আহিলোঁ আৰু এইটো অলপ দি চাব লাগিব মানে গাইছ কালি দিনটো আৰু আজিৰ দিনটো পূৰা ফুল টাইম দিলোঁ বাইকৰ লগত কিন্তু হ'লেও দুখৰ কথা যে সেইপিনে বাইক দেখা পাইছা ইণ্ডিকেটৰ নজ্বলিলে তো কাইলৈ বাইকখন দিব কৈছে মৰ্ণিং গধূলি মানে দি দিম বুলি কৈছে মানে ৱাইৰিং গোটেইখিনি চাব লাগিব তো তাৰপিছত আৰু বাইক টিপটপ বনি যাব আৰু কি আছে অলপ বনাই ল'ম আৰু কি বনালোঁ দেখুওৱা হোৱাই নাই তোমালোকক দেখাই দিছোঁ এইফালে এইটো লগাই দিলোঁ এইটো মোবাইল হোল্ডাৰ আৰু তাৰপৰা এইটো USB চাৰ্জাৰ পইণ্ট ইয়াৰ কানেকশ্যনটো গ'লগৈ তো এইবোৰে আৰু এইপিনে চালে দেখা পাবা তেল টাইডি নতুন লগাই দিলোঁ ইণ্ডিকেটৰ নতুন আৰু আগফালৰকেইটা দেখাই দিম এইকেইটা মিনি ইণ্ডিকেটৰ মজা পাৱাৰ দিব তো এয়াই দেখা পাইছা আৰু বাইকৰ অৱস্থা এইবিলাক তো আজিলৈ ভিডিঅ'টো ইমানেই চাই দি ভাল পালা আৰু কমেণ্ট এটা কৰি দিবা আৰু টাৱাং ৰাইডৰ কাৰণে তোমালোকে কমেণ্ট এটা কৰি মানে আমাক মানে উৎসাহিত কৰি তুলিবা বুলি আশা কৰিলোঁ তো বাই বাই